Good evening, everyone. So, welcome once again to my YouTube channel, Assam SCP. So, আজি আমি ভিডিওটোত কথা পাতিম Reimann ইন্টিগ্ৰেশ্যনৰ তো ইম্পৰ্টেণ্ট এটা থিওৰামৰ বিষয়ে। সো এই থিওৰামটো ডিসকাস কৰাৰ আগতে আমি এটা ইম্পৰ্টেণ্ট ডেফিনেশ্যন আমি চাই লওঁ, যেটো হৈছে সেকেন্ড ডেফিনেশ্যন অফ Reimann integrability. এই যেটো স্টেটমেন্ট হয় ইম্পৰ্টেন্ট স্টেটমেন্ট হয়, তো এই ইম্পৰ্টেন্ট যেটো স্টেটমেন্ট হয় সো এইটো ইম্পৰ্টেন্ট এটা ৰোল প্লে কৰিব আমাৰ যেটো থিওৰাম আজি ডিসকাস কৰিব গৈ আছো। গতিকে তোমালোকে মনোযোগ দি পেলাই সো এই স্টেটমেন্টটো চাবলৈ ট্ৰাই কৰিবা, ঠিক আছে। সো এই স্টেটমেন্টটো কি হয়, সো এই সম্পৰ্কে আমি জানিব লাগিব। তাৰ বাবে তো আমি অকমান ফ্লেশবেকত যোৱাটো দৰকাৰ। সো যেহেতু কনসেপ্টবিলাক আগৰ ক্লাছবোৰৰ লগত ৰিলেশনশিপ এটা মেইনটেইন কৰি আছে, তো আগৰ ক্লাছবোৰৰ লগত এটা লিংক আপ এটা আছে। গতিকে তোমালোকে সো এনেকুৱা নহয় যে প্ৰিভিয়াছ যিবোৰ ক্লাছ আছিলে তোমালোকৰ হাই ছেকেণ্ডেৰীতে হওক বা হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ বা ছেকেণ্ড ইয়েৰতে হওক, তোমালোকে গোটেইখিনি তাত যি শিকি আহিছিলা, তো সেইবিলাক বস্তুৰ লগত ৰিলেশ্যনশ্বিপ এটা আছে, লিংক আপ এটা আছে। গতিকে তোমালোকে সেইবোৰ পাহৰি গ'লে তোমালোকৰ বাবে অসুবিধা হ'ব এইবোৰ বস্তু বুজাত। গতিকে তোমালোকে সেইখিনি যদি পাহৰি চাও, তো এতিয়াও সময় আছে তোমালোকে সেই বস্তুখিনি এবাৰ চাই পেলাই তো ক্লিয়াৰ কৰি ল'ব বিচাৰিম, ঠিক আছে। তো হাই ছেকেণ্ড ইয়েৰত নিশ্চয় তোমালোকৰ এইচএছ ছেকেণ্ড ইয়েৰ তোমালোকৰ নিশ্চয় মনত আছে, তোমালোকে এইচএছ ছেকেণ্ড ইয়েৰ যেতিয়া পঢ়িছিলা, তো তাত তোমালোকে এটা কনসেপ্ট শিকিছিলা, তো ইন্টিগ্ৰেশ্যন এজ এ লিমিট সাম, ঠিক আছে। ইন্টিগ্ৰেশ্যন এজ এ লিমিট সাম বুলি পেলাই এটা তোমালোকে চেপ্টাৰে পঢ়িছিলা ইন্টিগ্ৰেশ্যন, ঠিক আছে। আৰু সেইটো ক'ত পঢ়িছিলা? ডেফিনেট ইন্টিগ্ৰেশ্যনৰ ষ্টাৰ্টিঙতে, এতিয়া ডেফিনেট ইন্টিগ্ৰেশ্যনৰ যিটো জ্যামিতিক্যাল মিনিং আছিল, তো ইন্টিগ্ৰেশ্যন এ টু বি এফ ডিএক্সৰ যিটো জ্যামিতিক্যাল মিনিং আছিল, তো সেই জ্যামিতিক্যাল মিনিংটো তোমালোকৰ নিশ্চয় মনত আছে। ইয়াৰ যিটো জ্যামিতিক্যাল মিনিং আছিলে, তো সেই জ্যামিতিক্যাল মিনিংটো কি আছিলে? তো মিনিংটো আছিলে কি, যে ই কি বুজায়? তো দিছ বেসিক্যালি ৰিপ্ৰেজেন্টস কি বুজায়? এৰিয়া আন্ডাৰ কাৰ্ভ বুজায়, ঠিক আছে। তো এইটো আছিলে জ্যামিতিক্যাল মিনিংটো। গতিকে এই মিনিংটো আমি যেতিয়া আমি পঢ়িছিলোঁ, তো ইন্টিগ্ৰেশ্যন এজ এ লিমিট সাম আমি পঢ়িছিলোঁ, তোমালোকৰ নিশ্চয় মনত আছে। তো তাত আমি জ্যামিতিক্যাল যিটো ডেফিনেশ্যন পঢ়িছিলোঁ, জ্যামিতিক্যাল যিটো ইণ্টাৰপ্ৰিটেশ্যন পঢ়িছিলোঁ, তাত ইণ্টাৰপ্ৰিটেশ্যনটো কেনেকুৱা ধৰণে দিয়া আছিলে? সো সে দিছ ইজ এ গ্ৰাফ অফ এনি ফাংচন y ইকুৱেল টু fx। তো এই ফাংচনটোৱে তো এটা সাৰ্টেন ডোমেইনত, ঠিক আছে, এই ফাংচনটো এটা সাৰ্টেন ডোমেইনত তো যিটো এৰিয়া কভাৰ কৰি থাকে, ঠিক আছে। সাপোজ এই কাৰ্ভটোৱে এটা সাৰ্টেন ডোমেইন বুলি কোৱাৰ লগে লগে x ইকুৱেল টু a, x ইকুৱেল টু b, ঠিক আছে, এই ডোমেইনটো ডেট মিনছ ক্লোজ ইণ্টাৰভেল a b, তো যিটো এৰিয়া কভাৰ কৰি আছে, তো এৰিয়াটো কোনখিনি হ'ব তোমালোকে ধৰিব পাৰিছা নিশ্চয়। এৰিয়াটো কোনখিনি হ'ব? তো এই যিটো শেডেড পোৰ্শন মই ড্ৰ কৰি দি আছো, এই শেডেড পোৰ্শনটো বেসিক্যালি বুজাইছে। তো এইখিনি এৰিয়া কভাৰ কৰি আছে। এই এৰিয়াখিনিকে কিহে ৰিপ্ৰেজেণ্ট কৰে? বেসিক্যালি এই ইন্টিগ্ৰেশ্যনৰ ভ্যালুটোৱে ৰিপ্ৰেজেণ্ট কৰে। এতিয়া কথাটো হ'ল যে এই এৰিয়াখিনি কেনেকৈ ক্যালকুলেট কৰা গৈছিলে? মই যদি ডেফিনিশ্যন যদি এজ এ লিমিট সাম তো আমি চাওঁ, তেতিয়াহ'লে এই এৰিয়াখিনি আমি কেনেকৈ উলিয়াইছিলোঁ? তো তাৰ নিৰ্ণয় কৰাৰ বাবে এটা টেকনিক ইউজ কৰিছিলে তো আগৰ মেথামেটিচিয়ানবিলাকে। তো সেই যিটো ফৰ্মুলা আছিলে, তো তেওঁলোকে যেনেকৈ কেলকুলেট কৰিছিলে, তো তাৰ যিটো টেকনিক আছিলে কেনেকুৱা ধৰণৰ, যে এই এৰিয়াখিনিক কিছুমান সৰু সৰু ৰেক্টেংগলছত ভগাইছিলে, ঠিক আছে। সৰু সৰু ৰেক্টেংগলছত ভগাই পেলাই তো এই এৰিয়াখিনি কেলকুলেট কৰিছিলে। কেনেকৈ কৰিছিলে ধৰিব পাৰিছা? ৰেক্টেংগলছবিলাক কেনেকৈ বনাইছোঁ, তো এই ৰেক্টেংগলছবিলাকৰ এৰিয়াবিলাক সাম কৰিছিলে, আৰু সাম কৰি পেলাই ফাইনেলি কি কৰিছিলে? এৰিয়াটো কেলকুলেট কৰিছিলে। এতিয়া কথাটো হ'ল, ইয়াতে ৰেক্টেংগলছবিলাক বনাওঁতে তো কিছু পৰিমাণে দেখা পোৱা গৈছে যে ইয়াতে কিছুমান এৰিয়া কেলকুলেট নকৰাকৈ ৰখি থকা দেখা পোৱা গৈছে, ঠিক আছে। ডেট মিনছ আমি প্ৰপাৰ এৰিয়াটো পোৱা নাই, কিছুমান এৰৰ ৰখি গৈছে। সাপোজ এই মই গ্ৰীণ কালাৰ দি পেলাই যিখিনি শেড কৰি দিছোঁ, তো এইখিনি কিছুমান এৰিয়া, সৰু সৰু এৰিয়া ৰখি গৈছিলে, ঠিক আছে। তো এৰিয়া যিটো টোটেল এৰিয়া পাব লাগে, তো সেই টোটেল এৰিয়াৰ পৰা কিছু অংশ কি হৈছিলে, তো
ৰখি গৈছিলে তো যদি ৰখি যায় তেনেহ'লে সেইখিনি এজ এ এৰৰ আমি ক'ব পাৰোঁ ডেট মিনছ আমি যিটো একুৰেট এৰিয়া পাব লাগে সেইখিনি একুৰেট এৰিয়া পোৱা নাই তো অকণমান এৰিয়া ৰখি গৈছিলে তো সেইখিনি কম্পেনচেট কৰিবৰ বাবে সেইখিনিও যাতে ৰখি নাযায় তো তাৰ বাবে এটা বুদ্ধি উলিওৱা গৈছিলে তো সেইখিনি সময়ত যিখিনি মেথামেটিচিয়ান আছিলে লেবনিজে স্পেচিয়েলি তো এই টেকনিকটো ইউজ কৰিছিলে তো তেতিয়া কি কৰিছিলে তেওঁলোকে যে ইয়াতে নাম্বাৰছ অফ ৰেক্টেংগলছৰ পৰিমাণটো তেওঁলোকে বঢ়াই গৈছিলে ইয়াত ৰেক্টেংগলছৰ পৰিমাণটো বঢ়াই গৈছিলে ৰেক্টেংগলছৰ যেতিয়া পৰিমাণটো বঢ়াই গৈছিলে তেতিয়া তেওঁলোকে এটা কথা লক্ষ্য কৰিছিলে এই যিখিনি এৰিয়া ৰখি গৈছিলে তো ইয়াত যিখিনি মই গ্ৰীণ কৰি ছেডেড কৰি ৰাখি দিছোঁ তো এই এৰিয়াখিনি ছেডেড ৰখি যোৱা এৰিয়াখিনি তো সেই এৰিয়াখিনি কি হৈ গৈছিলে যিমান পৰিমাণে আগতীয়াকৈ ৰখিছিলে ৰেক্টেংগলছৰ নাম্বাৰছ নবঢ়োৱালৈকে যিমানখিনি এৰিয়া ৰখি গৈছিলে ৰেক্টেংগলছৰ নাম্বাৰছ বঢ়োৱাৰ লগে লগে সেই যিখিনি ৰখি যোৱা এৰিয়াৰ পৰিমাণটো বহুত কমি কমি গৈ আছিলে ঠিক আছে তো এনেকৈ তো ৰেক্টেংগলছৰ পৰিমাণটো যেতিয়া বেছি কৰি ইয়াতকৈও বেছি কৰিবলৈ ধৰিলে তেওঁলোকে লক্ষ্য কৰিলে যে তো কি লক্ষ্য কৰিলে যে ইয়াতে কি হ'ল যে এই ৰখি যোৱা এৰিয়াৰ পৰিমাণটো একদম তেনেই নগণ্য হৈ গ'ল নেগলিজিবল হৈ গ'ল ঠিক আছে তো ডেট মিনছ এজ নাম্বাৰছ অফ ৰেক্টেংগলছ যদি আমি এন দি ডিনোট কৰোঁ এজ এন এপ্ৰ'চেছ টু ইনফিনিটি মিনছ এটা বহুত ডাঙৰ সংখ্যা তো ৰেক্টেংগলছৰ পৰিমাণ যিমানে বঢ়াই গ'ল তো মেক্সিমাম কৰি ল'বলৈ চেষ্টা কৰিলে নাম্বাৰছ অফ ৰেক্টেংগলছৰ পৰিমাণ তো বঢ়াই গৈ থাকোঁতে তো কি হ'ল যে এই যিটো এৰিয়া পাব লাগে তো এৰিয়া আণ্ডাৰ দিছ কাৰ্ভ y ইকুৱেল টু fx তো এই এৰিয়াখিনি কি পালেগৈ তেওঁলোকে এটা একুৰেট এৰিয়া পাবলৈ তেওঁলোকে সক্ষম হ'ল ঠিক আছে তো এইটো হৈছে জিমেট্ৰিকেল ইণ্টাৰপ্ৰিটেশ্যনটোৰ লগত ৰিলেটেড যিখিনি কনচেপ্ট আছে তো ডেফিনেট ইণ্টিগ্ৰেলৰ চ' এইখিনি কনচেপ্ট মই তোমালোকৰ লগত আলোচনা কৰিলোঁ তো এইখিনি তোমালোকে জানিব লাগিব ৰেমান ইণ্টিগ্ৰেশ্যন ৰেমান চাম পঢ়োঁতে তো ছেকেণ্ড ডেফিনেশ্যন অফ ৰেমান ইণ্টিগ্ৰেবিলিটি বেচিকেলি এই বস্তুটোৱে এক্সপ্লেইন কৰা আছে গতিকে এইখিনি তোমালোকে জানিব লাগিব এতিয়া এইখিনি কোৱাৰ পাছতে মই আহোঁ এতিয়া মেইন যিটো ষ্টেটমেণ্টলৈ তো ছেকেণ্ড ডেফিনেশ্যন অফ ৰেমান ইণ্টিগ্ৰেবিলিটিলৈ আহোঁ তো ছেকেণ্ড ডেফিনেশ্যন অফ ৰেমান ইণ্টিগ্ৰেবিলিটিত কি দিয়া আছে বেচিকেলি তোমালোকে এইটো চোৱা তো ইয়াত দিয়া আছে এ ফাংচন f is said to be Reimann integrable on the closed interval AB if limit SPF so কি হয় মই গোটেই ডিটেইলছ কৈ আছোঁ exist as mu p approaches to 0 তো mu p কি ৰিপ্ৰেজেণ্ট কৰি আছে তো mu p ৰিপ্ৰেজেণ্ট কৰি আছে সাব ইণ্টাৰভেলবিলাকৰ লেংথ অফ ইচ সাব ইণ্টাৰভেল ৰিপ্ৰেজেণ্ট কৰি আছে এতিয়া চোৱা এই ডেফিনেশ্যনটোলৈ আহোঁ এতিয়া কৈছে এটা ফাংচন কেতিয়া ৰিমান ইণ্টিগ্ৰেবল হ'ব বুলি পেলাই কৈ আছে ক্ল'জ ইণ্টাৰভেলটোত যদি এই লিমিটটো এক্সিষ্ট কৰে লিমিট SPF এক্সিষ্ট কৰে এতিয়া SPF কি হয় তো SPF বুলি কোৱাৰ লগে লগে তোমালোকে হাই ছেকেণ্ডেৰী যিটো কনচেপ্টৰ কথা কৈছিলোঁ বেচিকেলি তাকে ৰিপ্ৰেজেণ্ট কৰি আছে SPF ইজ নাথিং বাট summation I from 1 to n FTI delta TI ঠিক আছে তো দিছ ইজ FTI delta TI নহয় ইয়াত delta XI বুলি ক'লে শুদ্ধ হ'ব delta XI হয় তো এতিয়া কথাটো হ'ল যে ইয়াতে এই TIটো কি হয় আৰু লগতে এই সামেশ্যনটোৱে বেচিকেলি কি ৰিপ্ৰেজেণ্ট কৰি আছে এই সামেশ্যনটো যদি আমি খুলি দিওঁ তো সামেশ্যনটো কি পাম FT1 delta X1 FT2 delta X2 so plus so on FTN delta আমি XN পাম ঠিক আছে এতিয়া চোৱা এই অলপ আগতে যিটো আমি গ্ৰাফ ড্ৰ কৰিছিলোঁ চ' গ্ৰাফটো কেনেকুৱা ধৰণৰ আছিলে চ' দিছ ইজ X axis and this is Y axis this is graph of any function y equal to fx so x equal to কিমান x not equal to a হয় আৰু xn equal to ইয়াতে আমি b লৈ লৈছোঁ তো ইয়াতে ৰেক্টেংগলছবিলাক আমি ড্ৰ কৰি যাওঁ 1 by 1 এই ৰেক্টেংগলছবিলাক ঠিক আছে তো দিছ ইজ say x1 দিছ ইজ say x2 x3 x4 and so on লাষ্টে আমি xn পাম যদি পাৰ্টিশ্যন ক্লোজ ইণ্টাৰভেল AB বাবে আমি পাৰ্টিশ্যন P ইকুৱেল টু আমি লৈ লওঁ A equal to x0, x1
comma x2 and so on xn equal to যদি আমি b লৈ লওঁ এটা চোৱা ইয়াতে এই পাৰ্টিশনটোৰ বাবে সাব ইন্টাৰভেল বিলাক লৈ আমি কি কৰিব পাৰো সাব ইন্টাৰভেল বিলাকৰ লেংথ আমি ডিফাৰেন্ট লৈ সাব কি কৰিব পাৰো এই ৰেক্টেংগলছ বিলাক আমি বনাব পাৰো তো এই ৰেক্টেংগলছ বিলাক এতিয়া আমি যেতিয়া বনাও তো ৰেক্টেংগলছ বিলাক বনাই যোৱাৰ লগে লগে ফাৰ্স্ট ইনিশিয়ালি কি হয় তো এৰিয়া বিলাক দেখিছা তো কেনেকে ৰখি গৈছে তো এই ৰখি যোৱা এৰিয়াবোৰ পৰিমাণটো তো ইনিশিয়ালি কি হয় তো বেছি হৈ আছে দেখিছা মই শেডেড কৰি দিছো ব্লু কালাৰ দি শেডেড কৰি দিও তো এইখিনি পৰিমাণ ৰখি গৈছে এতিয়া যদি মই ৰেক্টেংগলছৰ পৰিমাণ ইয়াতে বহাম ঠিক আছে তো সপোজ ইয়াৰ মাজত আৰু এটা ৰেক্টেংগল ইয়াৰ মাজত এটা ৰেক্টেংগল ইয়াৰ মাজত এটা ৰেক্টেংগল ইয়াৰ মাজত এটা ৰেক্টেংগল আমি যেতিয়া বনাও বেসিক্যালি ইয়াত আমি কি কৰিব লাগিব নতুন এই কিছুমান পইণ্টছ ইউজ কৰিব লাগিব ইয়াতে x0 আৰু x1 ৰ মাজত সে পইণ্ট এটা আমি এই পইণ্টৰ নাম দি ললো সে আমি t1 বুলি দি ললো দেন x1 আৰু x2 মাজত সে আমি এই পইণ্টটোক আমি দি ললো নামটো t2 and x3 x2 আৰু x3 মাজত দি ললো নামটো সে 33 এনেকৈ সো অন আমি মানে পইণ্টছ কিছুমান ইয়াৰ মাজত ভৰাই গৈ আছো আৰু ভৰাই যোৱা মানে এই পইণ্টছ বিলাকে আমাক হেল্প কৰিব সে ৰেক্টেংগলছৰ নম্বৰটো ইনক্ৰিজ কৰাত ঠিক আছে তো গতিকে ৰেক্টেংগলছৰ যেতিয়া পৰিমাণ বাঢ়িব তো অলপ আগত যেটো কনসেপ্ট ডিসকাস কৰিছিলো তেতিয়া এৰিয়াটো আমি একুৰেট পোৱাৰ চান্স আছে থাকে সেই গতিকে আমি ইয়াতে পইণ্টছ বিলাক ইয়াতে যেতিয়া ভৰাই গৈ থাকো তেতিয়া হলে নাম্বাৰছ অফ ৰেক্টেংগলছ ইনক্ৰিজ হৈ থাকে আৰু এই যেটো এৰিয়া পাব লাগে তো সেই এৰিয়াটো আমাৰ একুৰেট এৰিয়া পোৱাটো আমাৰ চান্সেছটো আমাৰ বাঢ়ি যায় গতিকে এইটো কি হট হেল্প কৰে সো কি কাৰণে এইখিনি কৰা গৈছে তোমালোকে নিশ্চয় জিওমেট্ৰিক্যাল যেটো কনফিগাৰেচন লৈ লৈছো তো কি কনফিগাৰেচনটোৰ পৰা তোমালোকে ক্লিয়াৰলি সেই আইডিয়াটো পাইছা এতিয়া চোৱা SPF ৰ মিনিংটোৱে হৈছে কি হয় যে এই TI বিলাক কোড লৈছো তো TI আমি কোড লৈছো ডেল্টা XI বিলাকৰ লৈছো দ্যাট মিন্স আমি সাব ইন্টাৰভেল বিলাকৰ লৈছো মাজত আমি TIs বিলাক পইণ্ট বিলাক ভৰাই কি কৰিছো নাম্বাৰছ অফ ৰেক্টেংগলছ বহাইছো আৰু লগতে এই আমি প্ৰত্যেকটো ৰেক্টেংগুলাৰ সাম আমি লৈ লৈছো ঠিক আছে প্ৰত্যেকটো ৰেক্টেংগুলাৰ এৰিয়া লৈ পেলাই আমি কি কৰিছো তাৰ সামটো লৈছো ঠিক আছে আৰু সেই সামটোৱে আমাক হেল্প কৰে কি so it helps us to get the actual area so এইখিনি হৈছে SPF ৰ কনসেপ্ট তো ৰেমান সামৰ কনসেপ্ট তোমালোকে এইখিনি জানি ল'ব লাগিব তো এইখিনি জানিলে তোমালোকে এই যেটো থিওৰামটো হয় থিওৰামটো বুজাত হেল্প হ'ব এতিয়া চোৱা ইয়াৰ লগত ৰিলেটেড আৰু এটা ইম্পৰ্টেন্ট আমি কথা পঢ়িলো ইয়াতে যেহেতু লিমিটৰ কথা আহিলে গতিকে এই ডেফিনিশনটোকে যেটো আমি ডেফিনিশন পঢ়িলো এটা ৰিমেইন এটা ফাংচন ৰিমেইন ইন্টিগ্ৰেবল হ'বলৈ হলে কি হ'ব লাগিব this limit should exist as mu p approaches to 0 so ইয়াক আমি লিখিব পাৰো so লিমিটৰ ফৰ্মত কেনেকৈ লিখিব পাৰো so limit mu p approaches to 0 SPF equal to কি হ'ব লাগিব integration a to b f dx হ'ব লাগিব তো অলপ আগতে যেটো কথা আমি আলোচনা কৰিছিলো জিওমেট্ৰিক্যাল ইন্টাৰপ্ৰিটেশনটো তো এইটোৱে কি বুজায় so this integration এই ইন্টিগ্ৰেশনটো কি বুজায় this integration basically so denotes what area under a certain curve তো গতিকে সেই এৰিয়াখিনি একুৰেট পাবলৈ হলে কি কৰিব লাগিব তো নাম্বাৰছ অফ ৰেক্টেংগলছ বহাব লাগিব নাম্বাৰছ অফ ৰেক্টেংগলছ আমি কেনেকৈ বহাইছো আমি ডেল্টা xi আমি কিছুমান এক্সট্ৰা পইণ্ট আমি ইন্ট্ৰোডিউস কৰি পেলাই আমি বহাইছো আৰু ৰেক্টেংগলছৰ পৰিমাণ যিমানেই বাঢ়ি গৈ থাকে আমি এই যেটো এৰিয়া হয় SPF approaches to basically কোলে approach কৰে this approaches to the actual area f dx integration a to b f dx that means area under the curve গতিকে এই কনসেপ্টটো তোমালোকে বুজি ৰাখিব লাগিব তো এইটো কি বুজাই আছে সো ইয়াৰ জিওমেট্ৰিক্যাল ইন্টাৰপ্ৰিটেশনটো কেনেকুৱা ধৰণৰ হয় তেতিয়া তোমালোকে থিওৰামছ বিলাক কৰাত তোমালোকৰ হেল্প হ'ব আৰু এইখিনি জনাটো দৰকাৰ ঠিক আছে তো ভিডিওটো অকমান লম্বা হ'ব পাৰে বস্তুখিনি এক্সপ্লেইন কৰোতে গতিকে তোমালোকে বোৰ নহৈ পেলাই গোটেইখিনি ভিতৰুৱা যিখিনি কথা আছে তো বুজিবলৈ চেষ্টা কৰিবা ঠিক আছে এতিয়া চোৱা এটো হৈছে SPF ৰ কনসেপ্টটো এতিয়া তোমালোকে গম পালা সো SPF বেসিক্যালি কি হয় আৰু ইয়াক আমি চোৱা লিমিটৰ অন্য এটা ডেফিনিশন আছে এপসাইলন ডেল্টা তো এপসাইলন ডেল্টাৰ ডেফিনিশনটো লিখিব পাৰো তো ইয়াৰ বাবে আমি কি কৰিব পাৰো লিখিব পাৰো কেনেকৈ for every epsilon greater than 0 so there corresponds a delta greater than 0 such that কি লিখিব পাৰো SPF minus integration a to b f dx less than epsilon for mu p less than delta so ইয়াক আমি লিমিটৰ ডেফিনিশনত এনেকৈ লিখিব পাৰো এইখিনি হৈছে so second definition of Reimann integrability concept এতিয়া আমি আহো তো যেটো থিওৰাম আছে আজি প্ৰুভ কৰিব গৈছো সেই থিওৰামটো ঠিক আছে তো থিওৰামটো ষ্টেটমেন্টটো চাই লোৱা ফাৰ্স্ট
থিওৰামটো ষ্টেটমেণ্টটো ৰিড কৰা তোমালোকে থিওৰামটো কি হয় ইফ f1 and f2 are continuous functions f2 and f2 are continuous functions where f equal to f1 plus minus f2 are bounded and integrable on the closed interval AB, then integration a to b f dx equal to integration a to b f1 dx plus minus integration a to b f2 dx ঠিক আছে so proof to চোৱা কেনেকৈ কৰিব পাৰি আৰু proof to আমি কৰিম so second definition of Reimann integrability so concept to use কৰিবলৈ so তাৰ বাবে আমি ধৰি লওঁ let epsilon so be any positive number বুলি আমি কনসিডাৰ কৰিম ঠিক আছে be any positive number and f equal to আমি ধৰি লওঁ f1 plus f2 বুলি ধৰি লওঁ so আমাক দিয়া আছে কি since f1 and f2 are Reimann integrable দিয়া আছে ঠিক আছে দুইটাই Reimann integrable হয় গতিকে second definition to use কৰিব পাৰো so Reimann integrable so therefore so there exists a delta greater than 0 such that so for every partition p so equal to x naught which is equal to a comma x1 comma x2 x3 and so on xn equal to b and for every choice of ti in quote delta xi গতিকে সাব ইন্টারভেল বিলাকত আমি পয়েন্টস বিলাক ইন্ট্রোডিউস কৰি পেলাই আমি ৰেক্টেংগলছৰ আমি পৰিমাণটো বঢ়াই যাব পাৰো ৰাইট সো আমি কি পাওঁ সো যেটো সেকেন্ড ডেফিনিশন হয় সো বাই ইউজিং দ্য সেকেন্ড ডেফিনিশন সো what do you get so second definition to use কৰিব কিমান পাওঁ so summation I from 1 to n ইয়াতে কি কৰিব পাৰো f1 আমি কি লিখো t1 delta xi minus আমি লিখিম কি integration a to b f1 dx less than half of epsilon লৈছো half of epsilon to আমি চুজ কৰিব পাৰো ঠিক আছে সো ফ্ৰীডম অফ চয়েস আমাৰ epsilon টোত আছে গতিকে আমি epsilon টো আমি এনেকৈ চুজ কৰিলে একো প্ৰবলেম নাই কাৰণ epsilon এটা পজিটিভ নাম্বাৰ হয় গতিকে half of epsilon again will be a positive number কাৰণ এটা পজিটিভ নাম্বাৰে যদি মাল্টিপ্লাই কৰে again এটা পজিটিভ নাম্বাৰে পাবা ঠিক আছে নেক্সট আমি পাম কি summation I from so 1 to n so আমি কি পাম f2 ti delta xi minus কি হ'ব integration a to b f2 dx so less than half of epsilon ঠিক আছে so কিনি লৈ আমি লিখিব পাৰো এতিয়া চোৱা আমি প্রুফ কৰিব লাগে কি so আমি আমাৰ যেটো প্রুফ কৰিব আমাৰ ইন্টেনশনটো কি হয় we need to show f1 plus f2 is also to show আমি কি কৰিব গৈ আছো also Reimann integrable r integrable right so তাৰ বাবে আমি কি দেখাব লাগিব so এই ডেফিনিশনটোৱে হোল্ড কৰিব লাগিব ঠিক আছে so এই ডেফিনিশনটোৱে হোল্ড কৰিব লাগিব বাট এট f1 অৰ জায়গাত কি আহিব লাগিব f1 plus f2 আহিব লাগিব ঠিক আছে এটা কথাটো হ'ল so এই ডেফিনিশনটো কেনেকৈ আমি হোল্ড কৰাব পাৰো এইটো চোৱা ঠিক আছে so তাৰ বাবে আমি লিখি লওঁ কেনেকৈ so summation so f1 plus f2 pi কি লিখিম so delta xi ঠিক আছে so minus
তো আমি কেনেকৈ লিখিম মাইনাছ চোৱা তো আমি বেচিকেলি কি কৰি আছোঁ ইয়াক আমি 1 বুলি দিওঁ ইকুৱেশ্যন নম্বৰ ইয়াক আমি ইকুৱেশ্যন নম্বৰ 2 বুলি দিওঁ এতিয়া চোৱা 1 প্লাছ আমি 2 কৰি আছোঁ বেচিকেলি ঠিক আছে 1 প্লাছ যদি 2 কৰোঁ তো দিছ ইমপ্লাই হোৱাট সামেশ্যন আই ফ্ৰম 1 to n তো f1 প্লাছ f2 di delta xi কি হ'ব ইণ্টিগ্ৰেশ্যন তো ইয়াৰ ব্ৰেকেটৰ ভিতৰত হ'ব কি ইণ্টিগ্ৰেশ্যন a to b f1 dx প্লাছ ইণ্টিগ্ৰেশ্যন a to b f2 dx তো কি হ'ব ইয়াৰ পৰা কি লিখিম লেছ দেন এপসাইলন হ'ব ঠিক আছে তো এইখিনিলৈকে ধৰিব পাৰিছা নিশ্চয় অ'কে এতিয়া চোৱা আমি কি কৰিব লাগে অলপ আমি কি কৰিব লাগে তো সিম্পলিফাই কৰিলে আমাৰ কামটো খতম হ'ব ঠিক আছে এতিয়া চোৱা আমি অলপ আগতে লৈছিলোঁ হুৱেৰ f ইকুৱেল টু f1 প্লাছ f2 প্লাছ মাইনাছ লৈ লৈছিলোঁ গতিকে ইয়াৰ প্লাছটোকে যদি আমি কনচিডাৰ কৰোঁ তো ইয়াতে আমি কি কৰিব পাৰোঁ চোৱাচোন ইণ্টিগ্ৰেশ্যন a to b f dx তো f2 কি আছিলে f1 প্লাছ f2 আছিলে গতিকে ইণ্টিগ্ৰেশ্যন a to b f1 প্লাছ f2 লিখিব পাৰোঁ dx আৰু হুইচ ইজ ইকুৱেল টু কি হয় ইণ্টিগ্ৰেশ্যন a to b f1 dx প্লাছ ইণ্টিগ্ৰেশ্যন a to b f2 dx লিখিব পাৰোঁ ঠিক আছে গতিকে এই বস্তুটো ইউজ কৰি তো এই কনসেপ্টটো ইউজ কৰি যেটো আমাক গিভেন দিয়া আছিলে যে f ৰ ভ্যালুটো কি হয় f1 প্লাছ f2 তো তাৰ পৰা আমি ইণ্টিগ্ৰেশ্যন a to b f dx ৰ ভ্যালুটো উলাই ললো আৰু ইয়াৰ ভ্যালুটো পালো এইটো গতিকে সিন্স দিস ভ্যালু ইজ ইকুৱেল টু so this that means a ভ্যালুটো কাৰ লগত ইকুৱেল হয় ইণ্টিগ্ৰেশ্যন a to b f dx গতিকে এই টাৰ্মটো জেগাত আমি ৰিপ্লেস কৰিব পাৰো ইণ্টিগ্ৰেশ্যন ইহেদি a to b f dx বুলি ৰিপ্লেস কৰিব পাৰো so ইয়াৰ পৰা কিমান পাম so modulus of I from 1 to n f1 plus f2 pi into delta xi minus integration a to b f dx minus epsilon গতিকে যেটো second definition of integrability to hold কৰি গৈছে so therefore so we can say that f equal to f1 plus f2 is also Reimann integrable ঠিক আছে in this way we can prove this theorem so I hope তোমালোকে বুজি পাইছা যদি কিবা ডাউট থাকে তোমালোকে কমেন্ট সেকশনত কমেন্ট কৰি সুধিব পাৰিবা so thank you for visiting my YouTube channel